মোক ইয়াৰ পৰা উদ্ধাৰ কৰক। মোৰ মোৰ সন্তানটোৰ লগত, মোৰ স্বামীৰ লগত সুখেৰে থাকিবলৈ দিয়ক। মোক এনেকুৱা সমাজৰ পৰা মোক নিশ্চয় মুক্তি দিব বুলি মই আশা কৰিছোঁ। দিনে সহ্য কৰি গৈ আছোঁ। প্ৰতিটো দিনৰ ঘটনাবিলাক আহি মই মোৰ কলিগবিলাকৰ লগত আলোচনা কৰোঁ, কিন্তু সেইবিলাক সৰু সৰু ঘটনা বুলি এৰি দি আছোঁ। কিন্তু আজি মানে যথেষ্টখিনি ডাঙৰ হৈ গ'ল, আৰু যেতিয়া মানে মোক তেনেকুৱাকৈ মিছবিহেভ কৰা দেখা পালে মোৰ সহকৰ্মী কেইজনমানে গৈ তেওঁ আনিব মানে তেওঁ কোনে কৈছে কথাখিনি জানিব বিচাৰিলে। জানিব বিচাৰোঁতে মোক চিনাক্ত কৰিব দিলে ল'ৰাজন আনি পেলাই, যে কোনে কৈছে কওক। মই চিনাক্ত কৰাই দিয়াৰ পিছত তেওঁ মানে আমাৰ টিচাৰৰ ওপৰতে মানে মাৰিছে। শিক্ষক সমাজে বিচাৰে হয় মানে মানে তেওঁলোকৰ জ্ঞানটোক মানে বৰ্জন কৰাটো বিচাৰোঁ আমি। প্ৰিন্সিপাল ছাৰে যথেষ্ট সক্ৰিয় ভূমিকাই গ্ৰহণ কৰিছে, তেওঁ এছ এন টি চি মাতিছে, লগতে আমাৰ কলেজ মানে এফায়াৰতাও আমি সেই কৰিছোঁ, আৰু লগতে ধৰক সমাজৰ যিখিনি আমাৰ আছোঁ যিখিনি আছে গোটেইখিনিকে মাতি এটা সুবিচাৰৰ কাৰণে আলোচনা এটা কৰি আছে। গতিকে তেওঁ নিশ্চয় আমাৰ হৈ মাত মাতিব, বা তেওঁ আমাৰ সক্ৰিয় ভূমিকা এটা গ্ৰহণ কৰিব, নিশ্চয় আমাক কৰিব। কিন্তু মই এইটো ভাবোঁ যে আমাৰ লেডি টিচাৰ হিচাপত, দূৰণিবতীয় টিচাৰ হিচাপত মোৰ সুৰক্ষা যথেষ্টখিনি কম। মই ভুগি আছোঁ যথেষ্টখিনি, মানে আগতেও মোৰ গাড়ীৰ আগত পৰিছে, গাড়ীত শিল দলিয়াইছে, তেনেকুৱা ধৰণৰ মই যথেষ্টখিনি, আৰু সেই ভয়তে মই ড্ৰাইভাৰ এজন লগত লৈ মই ফ'ৰ হুইলাৰ লৈয়ে আহোঁ। মই নিৰাপত্তাহীনতাৰ কাৰণে মানে সেইখিনি বস্তু মই নিৰাপত্তাৰ কাৰণে লৈ আহোঁ। এতিয়া মই ভাবোঁ মোক আপোনালোকে ইয়াৰ পৰা মোক এটা বিনম্ৰ অনুৰোধ, আৰু আপোনালোকৰ মাধ্যমেৰে মই চৰকাৰলৈ এটা বিনম্ৰ অনুৰোধ, মোক ইয়াৰ পৰা উদ্ধাৰ কৰক। মোৰ সন্তানটোৰ লগত, মোৰ স্বামীৰ লগত সুখেৰে থাকিবলৈ দিয়ক। মোক এনেকুৱা সমাজৰ পৰা মোক নিশ্চয় মুক্তি দিব বুলি মই আশা কৰিছোঁ। মই বহুত ভুগিছোঁ, বহুত যন্ত্ৰণা পাইছোঁ, ইয়াত বহুত টৰ্চাৰ পাইছোঁ। ঘটনাটো আজিৰ আৰম্ভণি বুলি ক'ব নোৱাৰি। আমাৰ যিটো এইচ এছ ছেকেণ্ড ইয়াৰৰ মই মানে মই ছাবজেক্ট টিচাৰ হয় লজিক এণ্ড ফিলচফি, গতিকে মই মানে তেওঁলোকৰ পৰা এইটো বেটছৰ বিশেষকৈ যিটো ফাইনেল ইয়াৰ আমাৰ বেটছ আছে, এইটো বেটছৰ আমি এই বছৰটো যথেষ্ট ভুগিছোঁ। তেওঁলোকে যথেষ্ট আমাক মানে বেয়া বেয়া ব্যৱহাৰ কৰে, ক্লাছৰুমতে হওক বা ৰাস্তাটো আমাক কেতিয়াবা মানে অঘটন ঘটাবলৈ বিচাৰে, আৰু লগতে তেওঁলোকৰ মনোযোগ নাই ক্লাছত বিশৃংখল পৰিৱেশ। ঠিক তেনেকৈ মানে আজিৰ পৰা 4 মাহমান আগতো আমাৰ ইয়াতে এটা ঘটনা এটা ঘটি গৈছে টিচাৰ্ছ আৰু হেৰিৰ মাজত, ষ্টুডেণ্টৰ মাজত। সেইটো আমি মাতমিত কৰাইছোঁ বাৰু, আমি কিবাকে নিজৰ মাজতে আমি মানে ক্ষমা কৰি দিছোঁ। তাৰপিছত কৈছিলে যে আৰু যদি দ্বিতীয়বাৰ তোমালোকে এনেকুৱা কৰা তেতিয়াহ'লে কিন্তু আমি ক্ষমা নকৰোঁ। এতিয়া আহিছোঁ মই আজিৰ ঘটনাটোলৈকে। আজিৰ ঘটনাটো হৈছে মই ৰঙাৰ পৰা আহোঁ, গতিকে মোৰ ডিষ্টেঞ্চ ভালেখিনি হয়, কাৰণ ইয়াতে থকাৰ পৰিৱেশ নাই কাৰণে মই ছিকিউৰিটিৰ কথাটো বিশেষকৈ ভাবোঁ, কাৰণ ছিকিউৰিটি মোৰ ইয়াতে নাই, নিৰাপত্তাহীনতাত মই যথেষ্টখিনি ভুগি আছোঁ। গতিকে মই ৰঙিয়াৰ পৰা অহা যোৱা কৰোঁ, মোৰ বাচ্চা এটাত লৈ পেলাই ইয়াতে থকাৰ মানে সা সুবিধাখিনি নাই। সেয়ে মানে আজি মই ঠিক দৌদাদৌদি কৰি মানে আহি পেলাই মই ক্লাছটো কৰিবলৈ গৈছোঁ 9:15 পৰা ক্লাছ। একচুৱেলি মোৰ আজি 5 মিনিট দেৰি হৈছে, ৰাস্তাত মই যথেষ্টখিনি জাম পাইছোঁ। চ' মানে 5 মিনিট দেৰি হ'ল, মই সোমাইছোঁ ক্লাছত, সোমাওঁতে মানে ক্লাছত সোমাব লওঁতে বাহিৰতে 4-5টামান বেঞ্চত মানে ল'ৰাকেইজনমান বহি আছে। বহি থাকোঁতে মানে তেওঁলোকে মানে মোৰ ফালে চাই একদম খুব জোৰকৈ মানে ইটিং কৰি হাঁহিছে, কিবা কিবি ঠাট্টা মস্কৰা কৰিছে। কৰাৰ মাজৰ পৰা তেওঁলোকে মানে মোলৈকে মানে লক্ষ্য কৰি পেলাই মেম আই লাভ ইউ বুলি কৈ পেলাই মানে একদম দুয়োখন হাতেৰে ফ্লাইং কিছ কৰিছে। ফ্লাইং কিছ কৰাৰ পিছত মই চকুৰে দেখা পালোঁ। দেখা পোৱাৰ পিছত মানে আগে পিছে তেওঁলোকে ক্লাছত কৰে, কিন্তু ক্লাছত কৰিকে মই বৰ্ডত লিখি থকা অৱস্থাত কৰে বা কিবা তলফালে অলপমান কিবা যেতিয়া বুজাই থাকোঁ, মই তেতিয়া মানে মাইণ্ড নকৰোঁ কোনে কৈছে। কিন্তু আজি হ'ল মানে একদম স্পটত মই দেখা পাই গ'লোঁ, নিজৰ চকুৰে দেখা পাই গ'লোঁ। যোৱাৰ পিছত মোৰ মানে একদম খং উঠিছে। মই কৈছোঁ যে তোমালোকে টিচাৰক এনেকুৱা ব্যৱহাৰ কৰিব পাৰা, তোমালোকে লাজ নালাগে, অলপমান বেয়া নালাগে, তোমালোকে কি বুলি ভাবিছা, টিচাৰ বুলি ভাবা নে কি বুলি ভাবা, এনেকৈ মানে কিবা অলপমান ক'লোঁ মই তেওঁলোকক। কৈ পেলাই মই ৰুমৰ ভিতৰলৈকে মাতি লৈ গ'লোঁ, ক্লাছৰুমলৈকে নিয়াৰ পিছতো তাৰমানে তেওঁলোকৰ মানে যিটো উদ্ভাণ্ডালি দেখিলোঁ, মোৰ মানে আৰু বেছি মানে বেয়া লাগিল। তেওঁলোকে মানে আৰু বেছি উচ্ছৃংখল পৰিৱেশ, হাত চাপৰি কিবা কিবি এনেকুৱা ধৰণৰ মানে কৰিব ধৰিলে। তাৰপিছত মোৰ খং উঠি পেলাই মই মানে কিতাপখন আৰু সেই লৈ পেলাই মই ডাষ্টাৰ চক পেঞ্চিল যি লৈ গৈছিলোঁ মানে সেইখিনি লৈ পেলাই মই গুচি আহিলোঁ। বহুকেইজন আছে, কিন্তু আগতে এনেকুৱা নিশ্চয় কৰে, কাৰণ যেতিয়া মই মানে ক্লাছ কৰি থাকোঁ হাত চাপৰিব যায়, ডেস্কৰ ওপৰত থিয় হয়, আৰু লগতে মানে কেতিয়াবা থুৱাই চুৱাই পেলাই ক্লাছৰ মাজৰ পৰা উঠি গৈ থাকে, পিছফালৰ পৰা মানে উঠি কয়, আৰু কেতিয়াবা কয় মানে ক্লাছ নকৰোঁ, আপুনি ওলাই যাওক, ক্লাছ কৰিব নালাগে আপুনি, এনেকুৱা ধৰণৰ মানে বহুত মানে তেনেকুৱা কৰি থাকে। এইটো বেটছৰ পৰাহে পাইছোঁ, আগতে মানে বহুকেইটা বেটছ পঢ়ালোঁ, আগতে পোৱা নাই। এতিয়া মই ইয়াতে থকাটো মানে মোক ইয়াৰ পৰা আপোনালোকে মানে এইখন যিখন সমাজ আছে, স্কুল আছে, মই ইয়াৰ পৰা মানে মই যাব বিচাৰোঁ, মোৰ ঠাইলৈকে যাব বিচাৰোঁ।